এই মুহূৰ্তত আপোনালোকৰ বাৰু এনেকুৱা হৈছে নেকি জনাবচোন। ফেচবুকটো আপোনালোকে খুলিছে কিন্তু ফেচবুকটো আপোনালোকৰ অপেন হোৱা নাই, ছেশ্যন এক্সপায়াৰ্ড আহিছে, আকৌ আপোনালোকৰ ফেচবুকটো লগ ইন কৰিবলৈ আহিছে কিন্তু লগ ইন হোৱা নাই, আকৌ আপোনালোকৰ পাছৱৰ্ডটো আপোনালোকে যিটো পাছৱৰ্ড আছিলে সেই পাছৱৰ্ডটোকে আপোনালোকে দি আছে কিন্তু পাছৱৰ্ডত খোল খোৱা নাই, আকৌ নতুন পাছৱৰ্ড দিবলৈ কৈছে। গতিকে এনেকুৱা এখন এইখিনি আপোনালোকে ভুল নকৰিব, কাৰণ আপোনালোকে এবাৰ আপোনালোকে ট্ৰাই কৰি চাব পাৰে, এবাৰ আপোনালোকে প্লে ষ্টোৰত গৈ ফেচবুকটো আপোনালোকে এবাৰ আপডেট দিয়ক, আপডেট দি পিনি চাওক, যদি আপডেটত হোৱা নাই তেতিয়াহ'লে আপোনালোকে ছেটিংছত যাব, ছেটিংছত গৈ মেলি যিটো এপ মেনেজাৰ আছে তাত গৈ মেলি আপোনালোকে যিটো আপোনালোকৰ এপ আছে ফেচবুক, সেই ফেচবুক এপটো উলিয়াই তাত অলপ ডাটাখিনি অলপ ক্লিয়াৰ কৰি দিব, আৰু যদি নাই হোৱা তেতিয়াহ'লে আপোনালোকে আৰু একো পকাই নাথাকিব, কাৰণ হয়তো কেইঘণ্টামানৰ কাৰণে এইটো প্ৰব্লেমে দেখা দি থাকিব পাৰে। অনাগত সময়ত আমি আহিবলগীয়া সময়ত আমি গম পাই থাকিম মানে বস্তুটো কি হৈছে, আচলতে কিবা আপডেট হৈ আছে আচলতে ফেচবুকৰ, সেইটো কাৰণে হয়তো এনেকুৱা ধৰণৰ প্ৰব্লেম দেখুৱাই আছে। গতিকে ভয় কৰিবলগীয়া একো নাই, ভয় নাখাব, যিটিবিলাক পকাই নিদিব তেনেকৈ এটা ভাল কথা যে এইটো মেছেজ চাওক, আপোনালোকে এটা মেছেজ কৰিছে এইটো ফেচবুকৰ টীমৰ পিনৰ পৰা হয়তো এইটো মেছেজ আহিছে যে টেনশ্যন নল'বলৈ কৈছে, কেইমিনিটমানৰ পাছতে চব ঠিক হৈ যাব বুলি কৈছে, এই মেছেজটো চাওক আপোনালোকে। গতিকে নিশ্চিন্ত থাকক, আপোনালোকে এখন্তেক সময় ধৈৰ্য ধৰক, আৰু হয়তো কেই মুহূৰ্তমানৰ পাছতেই পুনৰ আকৌ ফেচবুকটো আপোনালোকৰ চলিবলৈ লাগিব, দৌৰিবলৈ লাগিব, হয়তো আৰু একো কৰিবলগীয়া নহ'বও পাৰে, গতিকে নিশ্চিন্ত থাকক।